Hello everyone, welcome to Swasmita Kitchen and subscribe to my channel and press the bell icon. Hello everyone, welcome to my channel. Aji moi apnalokor osor loi aisu butdalor eta notun aro tasty recipe. Akha koru ei recipe tu sai apnaloke bhal pabo aro jodi bhal pai like comment koribo si hokol notun koi aise teoluke kintu subscribe kori dibo ekebare na pahoribo aro subscribe kori kakore thoka bell icon tu press kori all kori dibo tethe mor prottek tu video notification apnaloke prothomei pabo. Ia prothome mo butdal kini tiyai lolo apnaloke overnight apnaloke tiyabo pare nohoba 500 ghonta man Tietulo Hopo, Logote Moidango Dango, Tatipele, aloo ruta didi shop, Naloke, aloo to Nidilu Hoi, by skip curry, parents, or the Piapai, was a scrappy con data work and a disuade to totally optional hoiter person moi, just Budelkin to go to Kaka Pani disu, or conman name of Tidisu Pani, would be seen in depot, Zukmote depot, just do go to Kaka Dili Hole. Tarpasu Takon Conmari, Kessor came to Media Motraki, Motin Tako, who is sell Maribuluidim, our Tarpasot, Budelkini, Boil Kora Hoisab. Next step to lay Akbahizam. এখন কেরাহি লৈছো আৰু কেরাহিখনত অকণমান তেল লৈছো তেল টকমান হৰকে ললে বেছি ভাল হয় যিহেতুকে আমি পুৰি মই পুৰি লগত খাম তো অকণমান হৰকৈ লৈছো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি লব পাৰে আধা কাপ মান ললে হৈ যাব তেল আৰু ৰিফাইণ্ড তেল লব পাৰে মিঠা তেল ললো হয় সাধাৰণতে এই ৰেচিপিটো ৰিফাইণ্ড তেলত বনালে বেছি ভাল হয় আৰু পিয়াজ মই অকণমান হৰকৈ লৈছো কমেও দুটা ডাঙৰ ডাঙৰ পিয়াজ মই কাটি লৈছো আৰু এৰে কাটি পেলানি ৰঙচা হয় লোকে মই ভাজি লম ইয়া পিয়াজখিনি মই লৰে লৰে ভাজি লৈছো আৰু পিয়াজখিনি ভাজুতে গেছৰ ফ্লেমটো হাই কৰি ভাজিব যেহেতুকে মিডিয়ামত ৰাখিলে মানে বহুতখিনি সময় লাগি যাব পাৰে এটো কাৰণে গেছৰ ফ্লেমটো হাই কৰি পেলানি আৰু যেতিয়া ৰঙচুৱা হবলৈ ধৰিব তেতিয়া আপোনালোকে গেছৰ ফ্লেমটো লো কৰি দিব আৰু পিয়াজ অলপ আধাটো পিয়াজ মই কাঢ়ি থৈ দিম আৰু সেইখিনি পিয়াজ মই নেক্সট যেতিয়া এখিনি বুদেলখিনি দি দিম তাৰ পাছত আকৌ দি দিম পিয়াজখিনি হেখলৈ দিম অলপ আৰু এতিয়া মই বইল কৰি থোৱা আলু আৰু বুদেলখিনি ইয়াত দি দিলো তাৰ পাছত মই মছলা হালধি দিম প্ৰথমে হালধি দিছো হালধিটো জোখমতে দিব মই আধা চামচ দিছো আৰু তাৰ পাছত অকণমান জলা হ'বৰ কাৰণে ৰেড চিলি দিছো আপোনালোকে যদি জলা খাব নিবিচাৰে বা বেছকে খাব বিচাৰে নিজৰ ইচ্ছা অনুসৰি কম বেছি কৰি ল'ব পাৰে তাৰ পাছত মই অলপ ধনিয়া গুড়ি দিছো আৰু অকণমান জিৰা গুড়ি দিম ধনিয়া গুড়ি এচামুচ জিৰা গুড়ি আধা চামুচ দিছো আৰু অকণমান জালুক দিম জালুকখিনি মই অকণমান পিছলৈ দিম আৰু এতিয়া অকণমান মছলা দি লৈছো গৰম মছলা দি দিছো আৰু জালুকৰ ফ্লেভাৰটো ভালকৈ আহিবৰ কাৰণে অকণমান পিছত দিম আৰু এইদৰে গোটেই মছলাখিনি ভালকৈ মিক্স কৰি পেলাই ঢাকনিখনে ঢাকি দিব লাগিব আৰু প্ৰথমে আপোনালোকে জালুকটো স্কিপ কৰিব পাৰে যদি জালুক খাই বেয়া পায় মই অকণমান দি দিছো তেতিয়া জালুকৰ অকণমান গোন্ধটো আহিলে ভাল লাগে এটো টোটালি অপচনেল হয় আপোনালোকে স্কিপ কৰিলেও হ'ব আৰু এতিয়া মই যেতিয়া পিয়াজখিনি ৰঙচুৱা কৰি ভাজিছিলো অকণমান পিয়াজ মই থৈ দিছিলো আৰু সেই পিয়াজখিনি হেখলৈ মই এড কৰি দিছো আৰু ইয়া দেখিছেনে বুটদাইলখিনি 80% বইল কৰা অলৰেডি হৈ গ'ল আৰু এতিয়া 20% মই এইদৰে ঢাকি ঢাকি বইল কৰি ভাজি ল'ম মানে সিজাই ল'ম আৰু ইয়া দেখিছেনে ঢাকনিখন আঁতৰাই চাইছোঁ আৰু গ্ৰেভিখন আপোনালোকে যিমানটো ডাঠ কৰোঁ বুলি ভাবে কৰিব পাৰে আৰু অলপ ডাঠ কৰোঁ বুলি ভাবিলে আৰু অকণমান দেৰি এইদৰে থ'ব লাগিব আৰু মই অকণমান চেনি দি দিছোঁ যাতে কিবা নিমখ যদি কিবা মছলা বেছি হয় চেনি দি দিলে মানে এইটো নিউট্ৰেল কৰি থয় সেইটো কাৰণে মই নিউট্ৰেল কৰি ৰাখিবৰ কাৰণে অকণমান 1/4 চামুচে হ'ব চেনি দি দিছোঁ আপোনালোকেতো নিদিলেও হয় দি দিলে মানে অকণমান মিঠা ভাৱটো আহে ভাল লাগে খাই যেতিয়া পুৰিৰ লগতে খোৱা হয় বা ভাতৰ লগতে খোৱা হয় অকণমান চেনি দি দিবচোন খাই বেছি ভাল লাগে এতিয়া মই বুটদাইলখিনি তৰকা লগাম তাৰ কাৰণে অকণমান সৰহকৈ তেল লৈ লৈছোঁ তেল লৈ লৈছোঁ তাৰপাছত মই দুখিলা তেজপাত আৰু কেইটামান জিৰা গুটি দিছোঁ আপোনালোকে এইকেইটা যি দিওঁ বুলি ভাবে তৰকা লগাওঁতে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে কিবা নাথাকিলে স্কিপ কৰিব পাৰে বা কিবা বেয়া পালে স্কিপ কৰিব পাৰে এতিয়া মই নাৰিকল দিছোঁ নাৰিকলখিনি শুকান নাৰিকল হয় আপোনালোকে গোটা নাৰিকলো দিব পাৰে বা নিদিলেও হ'ব স্কিপ কৰিলেও হ'ব জাষ্ট মই আপোনালোকক দেখাইছোঁ আপোনালোকে এইদৰেও বনাই খাই চাব পাৰিব আৰু মই অকণমান জ্বলা হ'বৰ কাৰণে ৰেড চিলি দি দিছোঁ আৰু গোটেইখিনি অকণমান গৰম হৈ যোৱাৰ পাছত তেলখিনি গৰম হৈ যোৱাৰ পাছত আৰু জিৰা গুটিকেইটা যিহেতুকে
এতিয়া মই নারিকলৰ গুৰিখিনি দি পেলাইনি ভালদৰে মিক্স কৰি লম আৰু আপোনালোকে জলা বেছি খালে জলকীয়া বা ৰেড চিলি দিব পাৰে আৰু এতিয়া দেখিছেনে মই তৰকা লগাই দিছো যেহেতুকে মই আগতে বুটদাইল কিন ধুনিয়াকৈ বনাই থৈ দিছিলো আৰু তাৰ ওপৰতে এইদৰে যিখিনি মই তৰকা বনাইছিলো সেইখিনি দি দিলে হৈ যাব আৰু এয়া দেখিবলৈ বহুত ধুনিয়া হয় আৰু অকণমান সময় থৈ দিলে মানে কালাৰটো বহুত ধুনিয়াকৈ আহি যায় আপোনালোকে এইদৰে তৰকা লগাই পেলাই বুটদাইল বনাই ৰুটি বা ভাতৰ লগত খাই চাবচোন আৰু কেনেকুৱা লাগে মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ বহুত বেছি ভাল পাব খায় আৰু আলহীক দি দিওঁ আলহীও খাই বহুত ভাল পাব এইদৰে এবাৰ ৰেষ্টুৰেণ্ট ষ্টাইলত তৰকা লগাই বুটদাইল খাই চাবচোন আৰু যিসকল মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমেই পাব আৰু মোৰ আগতেও দিয়া আছে বুটদাইলৰ বেলেগ বেলেগ ৰেচিপি সেইবিলাক মই মোৰ ডেছক্ৰিপশ্যন বক্সত মানে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আৰু আপোনালোকে তাতে চেক কৰিলে মানে পাই যাব আৰু ইচ্ছা কৰিলে আপোনালোকে সেইকেইটা ভিডিঅ' চাব পাৰে মই পুৰিৰ লগত খাইছোঁ আৰু মই পুৰি এইবিলাক কেনেকৈ বনাইছিলোঁ আপোনালোকক দি দিম ডেছক্ৰিপশ্যন বক্সত চাব পাৰে পুৰিৰ ৰেচিপি আগতে মোৰ দিয়া আছে আৰু বহুতকেইটা ৰেচিপি এইদৰে মোৰ দিয়া আছে সেইকেইটা মই দি দিম চাব আৰু কেনেকুৱা লাগিলে কমেণ্টত জনাব আজিলৈ বাই বাই আকৌ এটা নতুন ৰেচিপিলৈ মই আহি আছোঁ।